ও জিলাই বি টি চি চুক্তি অনুযায়ী দুহেজাৰ তিনি চনৰ দহ ফেব্ৰুৱাৰী তাৰিখে যি বি টি চি চুক্তি সম্পাদন হৈছিল বি টি চি চুক্তিৰ আৰম্ভণিতে উল্লেখ আছিল যে বড়োসকলৰ ভাষা সংস্কৃতি ভূমিস্বত্ব ৰক্ষণাবেক্ষণৰ কাৰণে এই অধিকাৰ সাব্যস্তৰ কাৰণে বি টি চি চুক্তি কৰা হৈছিল তাৰ লগতে অন্য কথাও উল্লেখ কৰা আছিল যে বি টি চি চুক্তি সম্পাদন হোৱা সময়ত যিসকল অন্য থলুৱা অসমীয়া মানুহ আছে এই অঞ্চলত সেইসকলৰো ভূমিস্বত্ব তথা অন্য অধিকাৰ সাব্যস্ত হ'ব কিন্তু আমি দেখিলোঁ যোৱা ওঠৰ বছৰৰ সময়ত হাগ্ৰামা মহিলাৰী প্ৰশাসনৰ সময়ত এতিয়া প্ৰমোদবাৰীৰ প্ৰমোদ বড়োৰ ডেৰ বছৰীয়া এই শাসনকালত কিন্তু ভূমিস্বত্বৰ এই কথাবিলাক কিন্তু এতিয়ালৈকে ফলৱতী ৰূপ পোৱা নাই আজি আমি ইয়াত যিসকল আহিছে সাধাৰণতে আহিছে যে কুকুৰাকটা এই টংলা অঞ্চলৰে কুকুৰাকাটা খৰাবাৰী পশ্চিম নলবাৰী বুঢ়াগোসাই থান দুলীয়াপাৰা এক নং আচোনশালী ধূপগুৰি আৰু ওদালগুৰি জিলাৰ কিছু অঞ্চলৰ ৰাইজ আৰু এইসকল স্বাধীনতাৰ পূৰ্বৰে বাসিন্দা এই অঞ্চলত স্বাধীনতাৰ পূৰ্বৰে বা বাসিন্দা আমি যেতিয়া সেই অঞ্চলত প্ৰৱেশ কৰিছিলোঁ আমি দেখিছিলোঁ যে ঊনৈছশ তেত্ৰিছ চনৰ খ্ৰিটিছৰ সময়তে খাজনা দিয়া তেওঁলোকৰ প্ৰমাণ পত্ৰ আছে তথাপি সেই অঞ্চলৰ বাসিন্দাসকলক আজিলৈকে আজিলৈকে কিন্তু ভূমি পট্টা দিয়াৰ ক্ষেত্ৰত একো কাৰ্য কৰা নাই মাত্ৰ নিৰ্দিষ্ট সংখ্যক মানুহেহে তাত পট্টাৰ অধিকাৰী হৈ আছে গতিকে আমি দাবী জনাইছোঁ যে শীঘ্ৰে বি টি চি চৰকাৰে বি টি চি চুক্তই অনুযায়ী জনজাতি আৰু অন্য থলুৱা অসমীয়া সকলো লোককে যাতে এই অঞ্চলত ভূমি পট্টা প্ৰদান কৰে আৰু এই দাবীলৈ আজি আমি এই আন্দোলন কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু অহা দিনত এই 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 দিশটো যদি ফলৱতী ৰূপ নাপায় আমি ঐক্যবদ্ধভাবে ইয়াতক শক্তিশালী আন্দোলনের আরম্ভণি করি ওদালগুড়ি জেলায় বিটি চুক্তি অনুযায়ী দুই হাজার তিন সনের দশ ফেব্রুয়ারি তারিখে য টিসি চুক্তি সম্পাদন হয়েছিল বিটি সি চুক্তির আরম্ভণিতে উল্লেখ আছিল যে বড়োসকলৰ ভাষা সংস্কৃতি ভূমিস্বত্ব ৰক্ষণাবেক্ষণৰ কাৰণে এই অধিকাৰ সাব্যস্তৰ কাৰণে বি টি চি চুক্তি কৰা হৈছিল তাৰ লগতে অন্য কথাও উল্লেখ কৰা আছিল যে বি টি চি চুক্তি সম্পাদন হোৱা সময়ত যিসকল অন্য থলুৱা অসমীয়া মানুহ আছে এই অঞ্চলত সেইসকলৰো ভূমিস্বত্ব তথা অন্য অধিকাৰ সাব্যস্ত হ'ব কিন্তু আমি দেখিলোঁ যোৱা ওঠৰ বছৰৰ সময়ত হাগ্ৰামা মহিলাৰী প্ৰশাসনৰ সময়ত এতিয়া প্ৰমোদবাৰীৰ প্ৰমোদ বড়োৰ ডেৰ বছৰীয়া এই শাসনকালত কিন্তু ভূমিস্বত্বৰ এই কথাবিলাক কিন্তু এতিয়ালৈকে ফলৱতী ৰূপ পোৱা নাই আজি আমি ইয়াত যিসকল আহিছে সাধাৰণতে আহিছে যে কুকুৰাকটা এই টংলা অঞ্চলৰে কুকুৰাকাটা খৰাবাৰী পশ্চিম নলবাৰী বুঢ়াগোঁসাই থান দুলীয়াপাৰা একনং নাচোনশালী ধুপগুৰি আৰু ওদালগুৰি জিলাৰ কিছু অঞ্চলৰ ৰাইজ আৰু এইসকল স্বাধীনতাৰ পূৰ্বৰে বাসিন্দা এই অঞ্চলত স্বাধীনতাৰ পূৰ্বৰে বা বাসিন্দা আমি যেতিয়া সেই অঞ্চলত প্ৰৱেশ কৰিছিলোঁ আমি দেখিছিলোঁ যে ঊনৈছশ তেত্ৰিছ চনৰ খ্ৰিটিছৰ সময়তে খাজনা দিয়া তেওঁলোকৰ প্ৰমাণ পত্ৰ আছে তথাপি সেই অঞ্চলৰ বাসিন্দাসকলক আজিলৈকে আজিলৈকে কিন্তু ভূমি পট্টা দিয়াৰ ক্ষেত্ৰত একো কাৰ্য কৰা নাই মাত্ৰ নিৰ্দিষ্ট সংখ্যক মানুহেহে তাত পট্টাৰ অধিকাৰী হৈ আহিছে গতিকে আমি দাবী জনাইছোঁ যে শীঘ্ৰে বি টি চি চৰকাৰে বি টি চি চুক্তই অনুযায়ী জনজাতি আৰু অন্য থলুৱা অসমীয়া সকলো লোককে যাতে এই অঞ্চলত ভূমিপট্টা প্ৰদান কৰে আৰু এই দাবীলৈ আজি আমি এই আন্দোলন কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু অহা দিনত এই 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 দিশটো যদি ফলৱতী ৰূপ নাপায় আমি ঐক্যবদ্ধভাৱে ইয়াতকৈ শক্তিশালী আন্দোলনৰ আৰম্ভণি কৰিম